হয়, আজি পহিলা মাঘ আৰু গোটেই ৰাজ্যবাসীয়ে আচলতে এই মুহূৰ্তত উদযাপন কৰি আছে মাঘ বিহু। আৰু ইয়াৰো যেন ব্যতিক্ৰম নহয়, দুধনৈ নিকটৱৰ্তী ওপৰতলা, আৰু এই ওপৰতলাত মই এতিয়া উপস্থিত আছোঁ। আৰু কেমেৰা পাৰ্চনক আচলতে পোনে পোনে দেখাবলৈ অনুৰোধ জনাইছোঁ, এই সুউচ্চ যি মেজিঘৰ তেওঁলোকে সাজি উলিয়াইছে, ওপৰতলাৰ যি কলিতা পাৰাৰ সুউচ্চ এক মেজিঘৰ সাজি উলিয়াইছে, মই কেমেৰা পাৰ্চনক দেখাবলৈ অনুৰোধ জনাইছোঁ। এই যে আধ্যাত্মিক পৰিৱেশ মাঘ বিহুৰ উপলক্ষে আচলতে গোটেই ৰাইজ একত্ৰিত হৈছে, আৰু কলিতা পাৰাৰ আচলতে ৰাইজসকলে এনেধৰণে যি মেজি জ্বলাই তেওঁলোকে মাঘ বিহু পালন কৰিছে, আৰু দেখিবলৈ পাইছে এনেধৰণে যি ডেকা গাভৰু আৰু যুৱক যুৱতী গোটেই সকলোৱে আচলতে একেলগে হৈ এনেধৰণে মাঘ বিহু তেওঁলোকে উদযাপন কৰি আছে। আৰু ইয়াৰে স্থানীয় লোক এজন আছে, তেওঁৰ পৰা এই মাঘ বিহু সম্পৰ্কে কিছু কথা জানিবৰ কাৰণে যত্ন কৰিম। হয়, দেখিবলৈ পোৱা গৈছে ৰাতিপুৱাৰ পৰা আচলতে আপোনালোকে মেজিঘৰ সাজিছে আৰু মাঘ বিহু পালন কৰা দেখিবলৈ পোৱা গৈছে। কেতিয়াৰ পৰা আচলতে এই বিহু আপোনালোকে পালন কৰিছে ইয়াতে? আচলতে আমাৰ যি ভোগালী বিহুৰ পৰম্পৰা, ভোগালী বিহুৰ পৰম্পৰা অতীজৰ পৰাই চলি আহিছে। আমাৰ যেতিয়াৰ পৰাই আমাৰ জন্ম হৈছে তেতিয়াৰ পৰাই এই পৰম্পৰা দেখি আহিছোঁ। মেজিঘৰ পুৰি আমাৰ ৰাইজৰ মংগলৰ কাৰণে, মেজিঘৰৰ জুয়ে যাতে আমাৰ অপায় অমংগলবিলাক নাশ কৰিব পাৰে, ৰাইজৰ যাতে মংগল হয়, তাৰ কাৰণে আমি মেজি জ্বলাই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ। আৰু অনিয়ন বছৰৰ দৰে এই বেছিৰো আমি আমাৰ সমাজৰ তৰফৰ পৰা এনেদৰে আয়োজন কৰিছোঁ, আৰু আশা ৰাখিছোঁ মেজিৰ জুয়ে হাতেৰে মংগল কৰিব। হয়, মেজিৰ জৰিয়তে আচলতে এই অপায় ৰাজ্যৰ যি অপায় অমংগল বা দেশৰ যি অপায় অমংগল সেইবোৰ নাশ কৰক, সেইকাৰণে আচলতে তেওঁলোকে মেজিঘৰ সাজি ওলাইছে। আৰু মই আৰু এজন ব্যক্তি আছে, তেওঁৰ পৰা কিছু কথা জানিবৰ কাৰণে চেষ্টা কৰিম। দুধনৈৰ যি ওপৰতলাত তাক ইয়াতো আপোনালোকে মেজি সাজিছে আৰু ভোগালী বিহু যি আৰু মাঘ বিহু পালন কৰিছে, কি ক'ব এই সম্পৰ্কত? এয়া আমাৰ আচলতে বাৎসৰিক, আমি প্ৰতি বছৰে এনেকৈ কৰি আহিছোঁ। আমি যিমান দিনলৈকে জানিলোঁ সিমান দিনৰ পৰাই চলি থকা আমি দেখিছোঁ, আৰু এইটো আমাৰ এটা পৰম্পৰা। আমাৰ শংকৰী কলাকৃষ্টিত চলা এই সমাজখনৰ এই ভেলাঘৰ পূজা মানে পুৱাই প্ৰতিজন মানুহে ডাঙৰক সেৱা কৰা, এই এটা পৰম্পৰা তাৰমানে আগৰ পৰা চলি আহিছে। এইবেলি অলপ মানে আমাৰ ডেকা ল'ৰাখিনিয়ে নতুনকৈ মেজি সজাই, আমাৰ অসমৰ নিচিনা এনেকুৱা এটা ছিষ্টেমত মেজি সজাই এইবাৰ এইটো অনুষ্ঠানটো পাতিছে আৰু ডাঙৰকৈ কৰিছে। এই মানে ইয়াৰ যোগেদি আমাৰ কলিতাপাৰা সমাজৰ থ্ৰুদি আমি সমূহ অসমবাসী ৰাইজক আমি জনাব খুজিছোঁ যে এই যিমান আমাৰ অসমৰ সকলো মানুহৰ অপায় অমংগল থাকে সেইবিলাক আজিৰে পৰা দূৰ হওক। আমি এইটো ভগৱানৰ ওচৰত আজি প্ৰাৰ্থনা কৰিলোঁ, নাম ধৰিম, নাম ধৰিলোঁ, এনেকৈ আমি গোটেই মানে বছৰটো যাতে আমাৰ সমাজখনৰ অপায় অমংগলবিলাক দূৰ হয় তাৰ এটা আমি মানে আশা কৰিম আজি মন্দিৰ প্ৰাংগণত। আৰু এই সুযোগতে মই আপোনালোককো ধন্যবাদ জনাইছোঁ আৰু গোটেই অসমবাসীক ধন্যবাদ জনাইছোঁ আজি আহি আমাৰ এই কাৰ্যসূচীখিনি মানে আপোনালোকে অসমক দেখুৱাৰ কাৰণে যি ব্যৱস্থা কৰিছে তাৰ কাৰণে আপুনি আমি এই দূৰদৰ্শনৰ যিখিনি কৰ্মী আহিছে আটাইকে আমি ধন্যবাদ জনাইছোঁ সমাজৰ তৰফৰ পৰা এইখিনিয়ে। হয়, আপোনালোকে দেখিবলৈ পায় দুধনৈৰ যি নিকটৱৰ্তী ওপৰতলা আৰু ওপৰতলাৰ ৰাইজে আচলতে এই মুহূৰ্তত মাঘ বিহু পালন কৰিছে, আৰু তেওঁলোকে আচলতে জানিবলৈ দিছে যে এই মেজিৰ জুইৰ লগতে আচলতে যি ৰাজ্যৰ যি অপায় অমংগলসমূহ আছে, অপায় অমংগলসমূহ আচলতে দূৰ হ'ব লাগে। আৰু এনেধৰণে আচলতে দেখিবলৈ পোৱা গৈছে যে ওপৰতলাৰ যি ৰাইজ ওলাই আহিছে আৰু এনেধৰণে মাঘ বিহু পালন কৰা দেখিবলৈ পোৱা গৈছে। হয়।